নমস্কাৰ সকলোকে স্বাগতম জনায়ে ষ্টুডিঅ'ত মই জাহ্নবী প্ৰচণ্ড ভূঁইকপে জোকাৰি গ'ল টাইৱান 6.3 ৰিখটাৰ স্কেলৰ অহা ভূমিকম্পত জোকাৰি গৈছে টাইৱান আৰু টাইৱানত অহা এই প্ৰচণ্ড ভূঁইকপৰ পিছতেই আতংকিত হৈ পৰিছে জনতা জনতাই নিৰাপদ স্থানলৈ গতি কৰা দেখিবলৈ পোৱা গৈছে যিটো 6.3 ৰিখটাৰ স্কেলত প্ৰচণ্ড ভূঁইকপে জোকাৰি গৈছিল টাইৱান আৰু এটা নহয় দুটাকৈ ভূঁইকপে জোকাৰি গৈছে টাইৱান ইটোৰ পিছত সিটোকৈ ভূঁইকপে জোকাৰি গৈছে টাইৱান প্ৰথম ভূঁইকপটো 6.3 ৰিখটাৰ স্কেলত অহা বুলি জানিব পৰা গৈছে যিহেতু টাইৱানত ৰবিবাৰৰ দিনটো প্ৰচণ্ড ভূঁইকপে জোকাৰি যোৱা বুলি জানিব পৰা গৈছে 6.3 ৰিখটাৰ স্কেলৰ ভূমিকম্প অনুভূত হৈছে টাইৱানত ভূঁইকপৰ পিছতে আতংক জনতা গতি কৰিছে হাজাৰলৈ ওলাই নিৰাপদ স্থানলৈ গতি কৰা দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোকক যিহেতু প্ৰচণ্ড ভূঁইকপে জোকাৰি গৈছে ৰবিবাৰৰ দিনটো টাইৱানে এই পৰ্যন্ত অহা ক্ষয়ক্ষতিৰ কোনো খবৰ এই পৰ্যন্ত অহা নাই কোনো লোক হতাহত হ'ব বুলি কোৱা বুলি এই পৰ্যন্ত কোনো খবৰ অহা নাই ইয়াৰ পিছতে দ্বিতীয়টো ভূমিকম্প অনুভূত হৈছে টাইৱানত প্ৰথমটো ভূঁইকপৰ পিছতেই দ্বিতীয়টো ভূঁইকপ অনুভৱ হৈছে 4.6 ৰিখটাৰ স্কেলৰ আহিছিল দ্বিতীয়টো ভূঁইকপ আৰু টাইৱানত একেলগে দুটা ভূঁইকপে এইদৰে জোকাৰি যোৱা দেখিবলৈ পোৱা গৈছে দুটাকৈ ভূঁইকপে আতংকিত কৰি তোলে টাইৱানৰ জনতাক প্ৰথমটো ভূঁইকপ প্ৰচণ্ড আছিল যিহেতু 6.3 ৰিখটাৰ স্কেলত আহিছিল টাইৱানত এই ভূমিকম্প আৰু সেই ভূমিকম্পৰ পিছতে জনতা আতংকিত হৈ পৰিছিল ঘৰৰ পৰা বাহিৰলৈ ওলাই সকলোৱে নিৰাপদ স্থানলৈ যোৱা পৰিলক্ষিত হৈছে হাজাৰ হাজাৰ লোকে নিৰাপদ স্থানলৈ গতি কৰিছিল নিজৰ প্ৰাণ বচাবলৈ যিহেতু 6.3 ৰিখটাৰ স্কেলৰ প্ৰচণ্ড ভূঁইকপে জোকাৰি গৈছে টাইৱান আনহাতে এটা নহয় দুটাকৈ ভূঁইকপে ৰবিবাৰৰ দিনটো টাইৱানক জোকাৰি যোৱা পৰিলক্ষিত হৈছে 6.3 ৰিখটাৰ স্কেলৰ ভূমিকম্পৰ পিছতেই 4.6 ৰিখটাৰ স্কেলৰ দ্বিতীয়টো ভূঁইকপ আহিছিল টাইৱানত আৰু দুটাকৈ ভূঁইকপ অহাৰ পিছতেই টাইৱানৰ জনতা এক প্ৰকাৰ আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছে অৱশ্যে এই ভূঁইকপৰ ফলত বৰ্তমান কোনো লোক হতাহত হোৱা নাই বুলি জানিব পৰা গৈছে বা কোনো ধৰণৰ ক্ষয়ক্ষতি হোৱা নাই বুলি জানিব পৰা গৈছে যদিও পুৰণি যিসমূহ বিল্ডিং আছে বা পুৰণি যিসমূহ অট্টালিকা আছে সেই অট্টালিকাসমূহৰ পৰা সাধাৰণ জনতাক দূৰত থাকিবলৈ বা দূৰত অৱস্থান কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কিয়নো প্ৰথম যিহেতু দুটাকৈ টাইৱান তেনেস্থলত জনতাৰ মাজত এক আতংকিত দক্ষিণ চীন থকা ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে আৰু 6.3 ৰিখটাৰ স্কেলত যিহেতু আহিছিল এই ভূমিকম্প তেনেস্থলত নিৰাপদ স্থানলৈ গতি কৰা দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোক যিটো জনতাৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু দ্বিতীয়টো ভূঁইকপ যিহেতু 4.6 ৰিখটাৰ স্কেলত আহিছিল আৰু 4.6 ৰিখটাৰ স্কেলত অহা এই ভূমিকম্পটো যদিও বেছি ডাঙৰ নাছিল যাৰ ফলত ভূমিকম্পৰ তীব্ৰতা যিহেতু কম আছিল 4.6 ৰিখটাৰ স্কেলত অহা যিটো ভূমিকম্প সেই ভূমিকম্পৰ তীব্ৰতা যিহেতু কম আছিল তেনেস্থলত যদিও বহু এই ভূমিকম্পৰ তীব্ৰতা অনুভূত হোৱা নাই কিন্তু দুটাকৈ ভূমিকম্প একেলগে জোকাৰি যোৱাৰ পিছতেই আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে টাইৱানৰ জনতাৰ মাজত যিহেতু ৰবিবাৰৰ দিনটোত একেলগে দুটাকৈ ভূমিকম্পই জোকাৰি গৈছে টাইৱান ইটোৰ পিছত সিটোকৈ দুটা ভূমিকম্প একেলগে টাইৱান জোকাৰি গৈছে যাৰ ফলত জনতাৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ পুৰণি অট্টালিকা আছে বা পুৰণি যিসমূহ বিল্ডিং আছে সেইসমূহ পুৰণি বিল্ডিং বা অট্টালিকাৰ পৰা দূৰৈত অৱস্থান কৰিবলৈ কোৱা হৈছে সাধাৰণ জনতাক নিৰাপদ স্থানলৈ গতি কৰিবলৈ কোৱা হৈছে সাধাৰণ জনতাক যিহেতু দুটাকৈ ভূমিকম্প একেলগে জোকাৰি গৈছে টাইৱান আৰু দক্ষিণ চীন সাগৰত থকা এটা দ্বীপৰ এই ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে 6.3 ৰিখটাৰ স্কেলত যি ভূমিকম্প হৈছে সেই ভূমিকম্পৰ অভিকেন্দ্ৰ দক্ষিণ চীন সাগৰৰ থকা এটা দ্বীপৰ এই ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে 6.3 ৰিখটাৰ স্কেলত আহিছে এই ভূমিকম্প আনহাতে তাৰপিছতে আৰু এটা ভূমিকম্প জোকাৰি গৈছে টাইৱান 4.6 ৰিখটাৰ স্কেলত আহিছিল সেই ভূমিকম্পটো আৰু সেই ভূমিকম্পৰ তীব্ৰতা যিহেতু কম আছিল তেনেস্থলত এই ভূমিকম্পৰ কম্পন যদিও বহুতে অনুভূত কৰিব পৰা নাছিল কিন্তু 6.3 ৰিখটাৰ স্কেলৰ যিটো ভূমিকম্প আহিছিল সেই ভূমিকম্পটোৱে জোকাৰি গৈছিল সমগ্ৰ টাইৱান আৰু যাৰ ফলত জনতাৰ মাজত এক আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছিল আৰু এই 4.6 ৰিখটাৰ স্কেলৰ যি ভূমিকম্প আহিছিল সেই ভূমিকম্পৰ অভিকেন্দ্ৰ 16.5 কিলোমিটাৰৰ গভীৰতাত বুলি জানিব পৰা গৈছে যিহেতু দুটাকৈ ভূমিকম্প একেলগে জোকাৰি গৈছে টাইৱান তেনেস্থলত জনতাৰ মাজত আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে সকলো লোক হাজাৰ হাজাৰ লোক ঘৰৰ পৰা বাহিৰলৈ ওলাই নিৰাপদ স্থানলৈ গতি কৰা পৰিলক্ষিত হৈছে যিহেতু একেলগে দুটাকৈ ভূমিকম্পই টাইৱান জোকাৰি গৈছে আৰু ইটোৰ পিছত সিটোকৈ অহা ভূমিকম্পৰ বাবে টাইৱানৰ জনতা আতংকিত হৈ পৰিছে শেহতীয়াকৈ বিভিন্ন প্ৰান্তত যিহেতু ভূমিকম্পৰ অনুভূত হোৱা দেখিবলৈ পোৱা গৈছে বা ভূমিকম্পৰ কম্পন অনুভূত হৈছিল তাৰপিছত এইবাৰ টাইৱানত জোকাৰি গৈছে প্ৰচণ্ড ভূমিকম্পই প্ৰথমটো ভূমিকম্প আহিছিল 6.3 ৰিখটাৰ স্কেলৰ আৰু
দক্ষিণ চীন সাগৰত থকা এটা দ্বীপত যেতিয়া এই ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে তেনে ফলত সেই ভূমিকম্পৰ পিছতে জনতাৰ মাজত আতংকৰ পৰিৱেশ বিৰাজ কৰি দেখিবলৈ পোৱা গৈছে আৰু ৰবিবাৰৰ দিনটোতে আৰু এটা ভূমিকম্প জোকাৰি গৈছে টাইৱান দ্বিতীয়টো ভূমিকম্প 5.6 ৰিখটাৰ স্কেলত আহিছিল আৰু এই ভূমিকম্পৰ তীব্ৰতা যদিও বেছি নাছিল তথাপিও জনতাৰ মাজত আতংকৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে 16.5 কিলোমিটাৰ গভীৰতাত এই 5.6 ৰিখটাৰ স্কেলৰ ভূমিকম্পৰ অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে আৰু এই দুটাকৈ ভূমিকম্পই টাইৱান জোকাৰি যোৱাৰ পিছতে এক আতংকময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে জনতাৰ মাজত নিৰাপত্তাৰ লগতে দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ লোকক ওখ ওখ যিসমূহ অট্টালিকা আছে বা পুৰণি যিসমূহ অট্টালিকা আছে সেই পুৰণি অট্টালিকা বা ওখ ওখ অট্টালিকাৰ পৰা নিৰাপদ স্থানত গতি কৰিবলৈ বা ওখ ওখ অট্টালিকা পুৰণি অট্টালিকাৰ পৰা দূৰৈত অৱস্থান কৰিবলৈ নিৰ্দেশ দিয়া হৈছে সাধাৰণ জনতাক যিহেতু একেলগে ৰবিবাৰৰ দিনটোতে দুটাকৈ ভূমিকম্পই জোকাৰি গৈছিল টাইৱান